দেখা নাছিল এড্রেসটো এখন বিয়াত ধনৰ উজান উঠিছে আগে নেদেখা এক বিৰল দৃশ্য চাও ধনৰ উজান উঠিছে এখন বিয়াত দিয়ে টকাৰ বলা পিন্ধি আখিল দৰা টকাৰ মালা পিন্ধা দৰাক চাবলৈ কইনাৰ ঘৰত ভিৰ ডিঙিত টকাৰ মালা পিন্ধি বিয়া পাতিবলৈ আহিল এজন দৰা এইখন অসমৰে দৃশ্য এয়া পিছে অসমীয়া সমাজত নোহোৱা নোপোচা পৰম্পৰা এয়া ডিঙিত টকাৰ মালা পিন্ধি কইনাক নিবলৈ আহিল দৰা হাৰিয়ানাৰ পৰা বচালিলৈ নিবলৈ আহিল কইনা বচালিৰ খাটতীয়াৰ পাৰা গাঁৱত দেখিবলৈ পোৱা গ'ল এই বিশেষ দৃশ্য হাৰিয়ানাৰ যুৱক গগনদীপ সিং ৰহিলাৰ লগত হাৰিয়ানাৰ যুৱক গগনদীপ সিং ৰহিলাৰ লগত বচালিৰ খাটনিয়াৰ পাৰা গাঁৱৰ সুস্মিতা খাটনিয়াৰ বিয়াৰ দৃশ্য এয়া আৰু টকাৰ মালা পিন্ধি অহা দৰা এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু বেংগালুৰুত কাম কৰোঁ আৰু এতিয়া মই ৱৰ্ক ফ্ৰম হোম কিন্তু মানে কি হেৰি আৰু ল'ৰাটো হেৰিত পঢ়া আছিল গুৱাহাটী আই আই টিত পঢ়া আছিল লগ পালোঁ আৰু মানে মিউচুৱেল ফ্ৰেণ্ডছ আৰু এনেকৈ লগ পাই গ'লোঁ ল'ৰাটো এয়াৰ ট্ৰেফিক কণ্ট্ৰলাৰ আমি লগ পাব হ'ল আৰু 3-4 বছৰমান হৈছে ল'ৰাটোৰ নাম গগনদীপ সিং ৰহিল হাৰিয়ানাৰ পৰা অহা দৰা ছাত্ৰীয়ে আনন্দত কৰিলে নৃত্য আপ্লুত হৈ খাটনিয়াৰ পৰা গাঁৱৰ কিছু সংখ্যকে কৰিলে নৃত্য এইদৰে বিয়াখনক লৈ বচালিত উৎসুকতা দেখিবলৈ পোৱা গৈছে আনন্দ উলাহৰ মাজতেই সম্পূৰ্ণ হ'ল হাৰিয়ানাৰ দৰা আৰু বচালিৰ কইনাৰ মাজত বিশেষ বিয়া বচালিৰ পৰা প্ৰাঞ্চল দাসৰ ৰিপৰ্ট দ্য নিউজ প্লাছ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330